নিশ্চয়কৈ 78 সংখ্যক স্বাধীনতা দিৱসৰ পূৰ্বে এতিয়া তিৰংগা যাত্ৰা কৰিছে বিভিন্ন স্থানত আৰু দেশৰ বিভিন্ন প্ৰান্তৰ লগতে মংগলদৈতো আচলতে ৰাইজক সজাগ কৰাৰ উদ্দেশ্যে তিৰংগা যাত্ৰা কৰিছে। এয়া বিজেপিৰ তিৰংগা যাত্ৰা, এয়া মংগলদৈ পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে তিৰংগা যাত্ৰা আগবাঢ়িছে আৰু বিজেপি কাৰ্যালয়তে এই তিৰংগা যাত্ৰা আগবাঢ়িব। আমি দেখাইছোঁ যিহেতু 78 সংখ্যক স্বাধীনতা দিৱস সৈন্য দিৱস উপলক্ষে ঘৰে ঘৰে গৈ তিৰংগা পতাকা উত্তোলন কৰে, তাৰ সজাগতা কাৰণে যিটো ভাৰতীয় জনতা পাৰ্টী ৰাষ্ট্ৰীয় সমিতিৰ উদ্যোগত যি স্বাধীনতা দিৱস উপলক্ষে যি দৰং জিলা বিজেপি সভাপতি অমৰেন শৰ্মা ডাঙৰীয়াৰ উদ্যোগত আজি আমি জিলা সমিতিৰ উদ্যোগত এই যি ঘৰ তিৰংগা কাৰ্যসূচী আগত আমি তিৰংগা পতাকা লৈ এক পদযাত্ৰা আয়োজন কৰিছোঁ আৰু আমাৰ দলীয় কাৰ্যকৰ্তা আৰু দেশক ভাল পোৱা ইয়াত অংশগ্ৰহণ আমি এতিয়াও যে স্বাধীনতা দিৱস এটা উৎসৱ আছিল সেই পৰিৱেশটো সংঘটিত সম্বন্ধ আছে, কিন্তু আজি ভাৰতীয় জনতা পাৰ্টী চৰকাৰৰ পিছতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হোৱাৰ পিছতে মুখ্যমন্ত্ৰী হোৱাৰ পিছত আজি অসমত স্বাধীনতা দিৱস গণতন্ত্ৰ দিৱস আজি উৎসৱমুখৰ এক পৰিৱেশ, সেই উৎসৱমুখৰ পৰিৱেশ আজি ৰাইজে বা ছাত্ৰ ছাত্ৰীয়ে অনুধাৱন কৰিছে। এটা সময়ত স্বাধীনতা দিৱস বুলি ক'লে বোলা বোমা বাৰুদ বা এনেকুৱা ধৰণৰ মানে অঘোষণা ঘোষিত অসম, কিন্তু আজি সেই পৰিৱেশ নাই। আজি এসপ্তাহ আগৰ পৰাই যেন স্বাধীনতা দিৱস বা গণতন্ত্ৰ দিৱস এইবোৰ ৰাইজে জনসাধাৰণে উদযাপিত কৰিছে, তাৰ উপৰি আগতে তিৰংগা পতাকাখন অকল সাংসদ মন্ত্ৰী বিধায়ক বা ডি চি অফিচৰ এনেধৰণৰ কাৰ্যালয় চৰকাৰী কাৰ্যালয়ত উত্তোলন কৰা হৈছিল, কিন্তু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত বা বিজেপি চৰকাৰৰ নেতৃত্বত আজি প্ৰতিগৰাকী ভাৰতীয় নাগৰিকৰ এই পতাকাখন উত্তোলন কৰাৰ অধিকাৰ আছে আৰু অধিকাৰ নিজে সাব্যস্ত কৰে আৰু ঘৰে ঘৰে দোকানে দোকানে আপুনি তিৰংগা পাবলৈ সক্ষম হৈছে। নিশ্চয়কৈ যিহেতু দৰং জিলা বিজেপিৰ উদ্যোগত এই বৃহৎ আচলতে তিৰংগা যাত্ৰা কৰিছে আৰু ৰাইজক সজাগ কৰাৰ চেষ্টা কৰা এই আছিল প্ৰাক্তন বিধায়ক গুৰুজী দাস। আমি কথা পাতিম জিলা বিজেপিৰ সভাপতি অমৰেন শৰ্মা আছে। ৰাইজ সজাগ হৈছে, সচেতন হৈছে, দেখিছোঁ ঘৰে ঘৰে পতাকা উত্তোলন কৰিছে। আমি ঘৰ ঘৰ তিৰংগা বুলি কৈছোঁ, সকলো ভাৰতীয় লোকৰে ঘৰত সকলো ভাৰত মাতাৰ মাতৃ সন্তানকে ঘৰে ঘৰে পতাকা তুলিবৰ কাৰণে আমি অলপ এয়াৰ কৰিছোঁ, সচেতন কৰিছোঁ, সকলো ভাৰতীয় জাতীয় পতাকা উত্তোলন কৰে তাৰ প্ৰতি অনুৰোধ জনাইছোঁ। পুনৰ দেখুৱাইছোঁ এয়া দৰং জিলা বিজেপিৰ যি কাৰ্যকৰ্তা আৰু ৰাইজক সজাগ কৰাৰ উদ্দেশ্যে দৰং বিজেপিৰ কাৰ্যকৰ্তাসকলে এইধৰণে মংগলদৈ বিজেপি কাৰ্যালয়ৰ পৰা আৰম্ভ কৰি মংগলদৈ চহৰ হৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথে পুনৰ বিজেপি কাৰ্যালয়লৈ যি তিৰংগা যাত্ৰালৈকে কৰিছে আৰু যি কাৰ্যকৰ্তাই অংশগ্ৰহণ কৰিছে স্বাধীনতা দিৱসক লৈ আজি মানুহ আহিছে ঘৰে ঘৰে তিৰংগা আজি আমাৰ পদক্ষেপ কালি আমাৰ মৌন আহিছে স্বাধীনতা পুনৰ দেখুৱাইছোঁ ইয়াৰ মংগলদৈ বিজেপি কাৰ্যকৰ্তা আৰু বিজেপি কাৰ্যকৰ্তাসকলে এইধৰণে তিৰংগা যাত্ৰা কৰিছে যাতে ৰাইজ সজাগ হওক, ঘৰে ঘৰে যাতে তিৰংগা পতাকা উঠে কাৰণে এই বিশেষ যি তিৰংগা যাত্ৰা কৰা দেখিবলৈ পোৱা গৈছে।